Hello and welcome to Car Squad India. Aji eta notun video loi ahilo apnalokor usor. Ki video hetu moi koi asu first olomane gari khon saw agote. Gari khon chini paise ne hetu saw. Etu Z oloman idea disu. Etu Z aru eta bostu idea disu ahok. Oloman pass falor pora sale sage apnaleke chini pabo. Ekhon car gari hoy. Saw. तो एतिया तो गम पाइसे এখন আমাৰ legendary Zubeen গাড়ীখন দি গৈছে হি দিউতে কিন্তু কৈছে যে সাফা কৰি দিব লাগে এতে Zubeen গাড়ীটো সাফা কৰা মানে কি Zubeen গাড়ীত বহুত কাম আছে কাম মানে আহক দেখাই আছো আহক মোৰ লগত আহক স্ক্ৰ্যাচেছ বহুত আছে ফাৰ্স্ট অফ অল এই গুটে পাৰ্টটো গ্লু ষ্টিক হৈ আছে এফালে দেখাই আছো ইন্টেৰিয়ৰটো অলমান আমি সাফা কৰিছো এতিয়া বাট আৰু কাম বাকি আছে ইন্টেৰিয়ৰটো বহুত কাম আছে বাকি আৰু বহুত বস্তু আছে ইয়াতে আমি অলমান বস্তু উলালো কিন্তু তথাপিও আৰু বস্তু আছে ইয়াতে তো বহুত কাম বাকি আছে আমি লাহে লাহেকে কৰি আছো মই এটা জাস্ট দেখালো আপোনালোকক যে কি কাম আছে তেও জাস্ট অকল কৈছে যে গাড়ীটো সাফা কৰি দিবলে তে সাফা কি ইন্টেৰিয়ৰ এক্সটেৰিয়ৰ আৰু কোটিংও আমি কৰি দিম জুবিনদে ভাল পাব আই হোপ তো stay tuned all up side থাকো আগলৈকে একদম লাষ্টলৈকে চাই থাকক ভিডিওটো Oh you make me want to talk back to you say it like that if I hate you then find someone new but you know তো আমি ইন্টেৰিয়ৰটো অলমান কৈ দি আছো আপোনাক কি সাফ হ'ব ওকে এখিনতে এটা বস্তু আছে জুবিনদাৰে হ'ব মাইনে মোৰত নলগাও ঠিক আছে তো সিলিং ফার্স্ট অফ অল সাফ হ'ব সিলিং সিটস তাৰ পিছত আপোনাৰ ডোৰ প্যানেলস তো অলমান এখিনি কাম আছে আৰু সিট পকেটছত বহুত বস্তু ভৰি আছে হেবিলাক উলিয়াইলে এটা এটাকে আমি সাফ কৰিম চাই থাকক ভিডিওটো হা লাষ্টলৈকে I never will no so I choke you down just like a pill তো ইয়াতে যদি আপোনালোকে অলপ জুম কৰি যদি চাও পাৰে ন এতে গ্লু ষ্টিক হৈ গৈছে তো আমি ট্ৰাই কৰি আছো পলিশৰ এটো উঠাবলে জুবিনদাৰ গাড়ীটো মানে বহুত ৰাফ ইউজ হৈছে আৰু কি কোনে লগাইছে ঠিক নাই তো এটো বস্তু পুৰা ষ্টিক হৈ গৈছে এবেলা তো এখিনি আমি যিমান পাৰো উঠাই আছো তো আমাৰ কোটিং এপ্লিকেশন স্টার্ট হৈ গৈছে চাব পাৰে ভালকে কোটিং এপ্লিকেশন কৰাৰো এটা টেকনিক থাকে ইটস আ জিগজ্যাগ টেকনিক তো চাব পাৰে এপ্লিকেশনৰ পাছত চাব পাৰে ফার্স্ট হৰাইজন্টাল দেন ভাৰ্টিকেল তো এপ্লিকেশনৰ পাছত ধুনিয়াকে মোছা যাও মোছাৰ পিছত এটো শুকাব দিব তেনেকে মই আগতেও কৈছো যে সুপাৰ গ্লছ শাইন টু বহুত দিনলৈকে ইনটেক্ট হৈ থাকে আৰু বহুত ধুনিয়া শাইন দিয়ে আৰু ব্ল্যাক কোটটো মানে জিলিকি উঠে আৰু আপোনাৰ হাইড্ৰোফোবিচিটি আপোনাৰ ওয়াটাৰ মাৰ্কস একদম নাপাবই 0% আৰু যেতিয়া আপোনাৰ পানী চানি পৰেও এটো আপোনাৰ হেৰি হয় ড্ৰপলেটস হৈ পেলাই নামি আহিব তো তাতে মাৰ্কস নবহে ঠিক আছে তো ষ্টে you like a pill feel you like a pill to get my তো ভিডিওটো আপোনালোকে চালে যদি চাই ভাল পাইছে লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব আপোনালোকৰ কমেন্টছবোৰ আমি পঢ়ো আৰু যদি কিবা ভুল হয় কিবা হয় তো আপোনালোকে এবাৰ লিখিব যাতে পঢ়ি পেলাই আমি নেক্সটত বহুত ভাল আৰু আপোনালোকৰ ওচৰত আনিব পাৰো আৰু
সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাৰ্জ কোডত আহিব হা বাই হেল্ল' এণ্ড ৱেলকাম টু আৰু আহিব ৰ'বা এইবিলাক চব আহিছেতো